Hello dear students, welcome back to the channel. আজি আমি এই ভিডিওটোত ক্লাস 10 ৰ গণিতৰ আমি 5.2 এক্সাৰসাইজৰ কোৱেশ্চন নম্বৰ 12 আমি সলভ কৰিম ওকে ইয়াৰ আগৰ ভিডিওলৈকে আমি কোৱেশ্চন নম্বৰ 11 প্ৰশ্নলৈকে আমি সমাধান কৰিলো তো যদি তোমালোকে সেই চাব বিচাৰা তেন্তে গৈ চাব পাৰা ওকে এটা কোৱেশ্চন নম্বৰ 12 টো চোৱা কি বুলি কৈছে দুটা সমান্তৰ প্ৰগতিৰ সাধাৰণ অন্তৰ একে আৰু সিহঁতৰ 11তম পদ দুটাৰ পাৰ্থক্য 100 ওকে আৰু সিহঁতৰ 1000তম পদ দুটাৰ পাৰ্থক্য কিমান ওকে তো আমাক বিএস দুটা সমান্তৰ প্ৰগতিৰ কথা কৈছে তো আমি কি ধৰিলম ধৰা হল দুটা সমান্তৰ প্ৰগতিৰ প্ৰথম পদ দুটা a আৰু এটা আমি ধৰিলম a ড্যাশ ওকে যেহেতু দুটা বুলি কৈছে বেলেগ বেলেগ দ্বিতীয় এপিৰ প্ৰথম পদ আমি ধৰিলম a ড্যাশ ওকে এটা হৈ গল আমাৰ a আৰু আনটো হ'ব আমাৰ কিমান a ড্যাশ যেহেতু বেলেগ বেলেগ হয় আমি বেলেগ বেলেগ বুজাবৰ কাৰণে এটা a আৰু a ড্যাশ ধৰিছো ওকে আৰু দুইটা আৰু সমান d ওকে দুইটাৰ আমি কি কিয় d ধৰিছো কাৰণ আমাক কি বুলি কৈছে দুটা সমান্তৰ প্ৰগতিৰ সাধাৰণ অন্তৰ একে যেহেতু দুইটাৰো একে হয় সেইকাৰণে আমি কি কৰিছো দুটাৰো সমান্তৰ সাধাৰণ অন্তৰ আমি কি বুলি ধৰিছো d বুলি ধৰিছো ওকে এটা আমাক প্ৰশ্নমতে কি কৈছে সিহঁতৰ 100তম পদ দুটাৰ পাৰ্থক্য 100 তো প্ৰশ্নমতে সিহঁতৰ 100তম পদ তো প্ৰথমটো আমি কি ধৰিছো a তো a হলে আমাৰ 100তম পদটো কি হ'ব a 100 মাইনাস দ্বিতীয়টো আমি a ড্যাশ ধৰিছিলো তো কি হ'ব a ড্যাশ 100 সিহঁতৰ পাৰ্থক্য কিমান 100 এটো গল প্ৰথম সমান্তৰ প্ৰগতিৰ 100তম পদ আৰু দ্বিতীয় সমান্তৰ প্ৰগতিৰ 100তম পদ সিহঁতৰ পাৰ্থক্য মানে বিয়োগ কৰিলে আমি কিমান পাওঁ 100 পাওঁ এটো আমাক প্ৰশ্ন কৰি দিছে ওকে আৰু আমাক কি ওলাব দিছে সিহঁতৰ 1000তম পদ দুটাৰ পাৰ্থক্য অৰ্থাৎ a 1000 মাইনাস কিমান কৰিছে a ড্যাশ 1000 কিমান হ'ব ওকে তো a 100 মানে আমি কি লিখিব পাৰো a plus 99d বিয়োগ আৰু ইফালে a dash 100 মানে আমি কি লিখিব পাৰো a dash plus 99d মানে কাৰণ যেহেতু দুইটাৰো কি হয় সাধাৰণতে d হয় আমি আমাক একে বুলি কৈছিল দুইটাৰো d ইয়াৰ d dash নহব তো দুইটাৰো সাধাৰণতে যেহেতু d হয় তো সেইকাৰণে ইয়াটো d হলে ইয়াৰো কি হ'ব আনটো সমান্তৰ প্ৰগতিৰো d আৰু সমান কিমান হ'ব 100 তেটো হ'ব আমাৰ a plus 99d এটো প্লাস মাইনাস a dash এটো প্লাস মাইনাস 99d সমান কি হৈ যাব আমাৰ 100 তো এটো 99d প্লাস আছে এটো 99d মাইনাস দুটা আমি কি হ'ব কাটি যাব কাটি গলে আমি কি লিখিব পাৰো গলে যাব a minus a dash কিমান যাব আমাৰ 100 ওকে মানে ইয়াৰ আমাৰ কি হ'ব প্ৰথম পদ দুটাৰ পাৰ্থক্য 100 আৰু ইফালে 100তম পদ দুটাৰ পাৰ্থক্য 100 আকৌ এটা আমাক এটো ওলাব দিছে 1000তম পদ দুটাৰ পাৰ্থক্য again আকৌ বানাও কি লিখিব পাৰো a 1000 minus a dash 1000 এটো মানে আমি কি লিখিব পাৰো a plus 999d ওকে আকৌ মাইনাস কি হ'ব এটো a dash 1000 মানে a dash 99 a dash plus 999d এটো যদি আমি কি কৰো এটা ভাঙি দিও a plus মানে ব্র্যাকেট উঠাই দিও 999d মাইনাস এটো প্লাস মাইনাস a dash এটো প্লাস মাইনাস 999d তো 999d প্লাস আছে মাইনাস আছে দুটাও কাটি দিব পাৰো বা শূন্য হ'ব তো a minus a dash থাকি যাব এটা এটো মানে 1000তম পদ দুটাৰ পাৰ্থক্য তো a minus a dash আৰু এটো উলাই থিজো a minus a dash মানে কিমান 100 তো এটো আমাৰ কিমান হ'ব 100 তো আমাৰ কি হৈ যাব উত্তৰটো কি হ'ব 100 হ'ব ওকে আমাক খুদিছিল প্ৰশ্নটো আমাক কি খুদিছিল সিহঁতৰ 1000তম পদ দুটাৰ পাৰ্থক্য কিমান তো আমি লিখি পাৰো এটাকে সিহঁতৰ 1000তম পদ দুটাৰ পাৰ্থক্য কিমান হ'ব 100 ওকে আখৰটো অলপমান বেয়া হৈছে তোমালোকে অলপমান মেনেজ কৰি ল'বা মই কৈ গৈ আছো এই মতে তোমালোকে লিখি ল'ব পাৰা তো এইটো প্ৰশ্ন আমাৰ উত্তৰটো কিমান হ'ব 100 হ'ব ওকে তো আজিৰ ভিডিঅ' কানি মানে ইয়াৰ নেক্সট ভিডিঅ'ত আমি ইয়াৰ নেক্সট প্ৰশ্নটো সলভ কৰিম